নাজিৰা লিগুপুখুৰীস্থিত প্ৰথম অসম আৰক্ষী বাহিনীৰ প্ৰতিষ্ঠা দিৱস উদযাপন। অসমৰ প্ৰথমটো আৰক্ষী বাহিনীৰ 75তম প্ৰতিষ্ঠা দিৱস। ব্ৰিটিছ ৰাজত্বকালত 1942 চনত অসম ৰেল ফৰ্চ নামেৰে প্ৰতিষ্ঠা হোৱাৰ পৰৱৰ্তী সময়ত বিশ্বযুদ্ধৰ সময়ছোৱাত অক্সিলিয়াৰী ফৰ্চ ৰূপে নিয়োজিত কৰা বাহিনীটোৱে যুদ্ধত অৱতীৰ্ণ হৈছিল আৰু তাৰ পৰৱৰ্তী সময়ত 1942 চনৰ 15 জুলাই তাৰিখে প্ৰথম অসম আৰক্ষী বাহিনী হিচাপে নামাকৰণ কৰা হয় আৰু 1952 চনৰ 1 আগষ্ট তাৰিখে অসমৰ প্ৰথম বাহিনী ডেৰগাঁৱৰ কপাহতলী পথাৰত গঠন হয়। পৰৱৰ্তী সময়ত 1983 চনত এই বাহিনী লিগুপুখুৰীলৈ স্থানান্তৰিত কৰা হয়। বাহিনীটোৰ প্ৰথম অধিনায়ক HFG বাৰবিট্ছ চাহাবে দায়িত্ব গ্ৰহণ কৰাৰ পাছৰ পৰা অৰ্থাৎ 1948 চনৰ 1 ছেপ্টেম্বৰ তাৰিখে প্ৰতিষ্ঠা দিৱস হিচাপে ধাৰ্য কৰি এই দিনটোক প্ৰতিষ্ঠা দিৱস হিচাপে পালন কৰি আহিছে। এই পবিত্ৰ দিনটোত মুখ্য অতিথি হিচাপে উপস্থিত থাকে অসম আৰক্ষীৰ উত্তৰ পূব সংমণ্ডলৰ মহাপ্ৰবন্ধক জিতমল দলে। ভাষণ প্ৰসংগত দলে আৰক্ষী জনগণৰ লগতে দেশৰ নিৰাপত্তা আৰু জনসাধাৰণৰ হিত সাধনাৰ্থে নিষ্ঠা সহকাৰে কৰ্তব্য পালন কৰা উচিত আৰু সেই কৰ্তব্য পালন কৰিবলৈ যাওঁতে অজস্ৰজনে নিজৰ জীৱন উৎসৰ্গা কৰিবলগা হৈছে। নিজৰ জীৱন উৎসৰ্গা কৰি দেশ আৰু জনগণৰ নিৰাপত্তাত নিয়োজিত অমৰ জোৱান তথা বীৰ শ্বহীদসকলৰ ত্যাগ চিৰকাললৈ স্মৰণ হৈ থাকিব বুলি আৰক্ষীৰ উত্তৰ পূব সংমণ্ডলৰ মহাপ্ৰবন্ধক জিতমল দলে মত পোষণ কৰে। পুৱা শ্বহীদ তৰ্পণ বৃক্ষৰোপণেৰে কাৰ্যসূচী শুভাৰম্ভ কৰা গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানৰ বিয়লি প্ৰীতি ফুটবল প্ৰতিযোগিতা আৰু সন্ধিয়া বৰ্ণাঢ্য সাংস্কৃতিক অনুষ্ঠানেৰে কাৰ্যসূচী সামৰণি পৰে। ব্যুৰো ৰিপৰ্ট, পাটকাই টিভি। হয়, আজি 75তম প্ৰতিষ্ঠা দিৱস। প্ৰথম আৰক্ষী বাহিনী যথেষ্ট আনন্দৰ দিন এই বাহিনীৰ বাবে। সেইবাবে মোক বিশেষভাৱে নিমন্ত্ৰণ কৰাৰ বাবে মই তেখেতলোকক শুভেচ্ছা দিবলৈ আহিলোঁ আজি এই প্ৰতিষ্ঠা দিৱসত। আমাৰ এটা আৰক্ষীৰ পৰম্পৰা যে যি বাহিনী যেতিয়াই প্ৰতিষ্ঠা কৰা হয় সেই দিৱসটো আমি প্ৰতিষ্ঠা দিৱস হিচাপে প্ৰত্যেক বছৰে পালন কৰি আহিছোঁ। আজি 75তম প্ৰতিষ্ঠা দিৱসত এই বাহিনীৰ সকলো কৰ্মকৰ্তালৈ, আমাৰ জোৱানসকললৈ শুভেচ্ছা দিলোঁ। আসাম রেল ফোর্স নামৰ এটা বাহিনী গঠন করা হয়। উক্ত বাহিনীটোৱে বিশ্বযুদ্ধৰ সময়ত অক্সিলিয়ারি ফোর্স হিসাবে নিয়োজিত করা হয়েছিল আর এই বাহিনীটোৱে জাপানি সৈন্যৰ সৈতে যুদ্ধত অৱতীৰ্ণ হয়েছিল। দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত এই বাহিনীর জাপানীসকলের বহু অস্ত্র শস্ত্র আমার মেদিনত সংরক্ষিত করা আছে। পরবর্তী কালত স্বাধীনতার পাছত 1948 চনের 15 জুলাই তারিখে